মৰমৰ বন্ধু বান্ধৱীসকল, অসমত ভোট শেষ হ'ল, ফলাফলো ওলাই গ'ল, নহয়নে বাৰু? কিন্তু এতিয়া প্ৰশ্ন হ'ল, চৰকাৰ এখন কেনেকৈ গঠন হয়? মই অলপ সহজ ভাষাত বুজাই দিছোঁ। অসম বিধানসভাত মুঠ 126খন ছিট থাকে। যি দল বা এলায়েন্সে 64 বা তাৰ অধিক ছিট জিকে, সেই দল মেজৰিটি পায়। তাৰপিছত জয়ী দলৰ সকলো MLA মিলি এজন নেতা বাছে। সেই নেতাজনেই মুখ্যমন্ত্ৰী বা চিফ মিনিষ্টাৰ হয়। তাৰপিছত ৰাজ্যপালে তেওঁক শপত গ্ৰহণ কৰায়। মুখ্যমন্ত্ৰী হোৱাৰ পিছত তেওঁ বিভিন্ন মন্ত্ৰী নিৰ্বাচন কৰে, যেনে শিক্ষামন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী, অৰ্থমন্ত্ৰী আদি। তাৰপিছত চৰকাৰৰ মূল কাম আৰম্ভ হয়। চৰকাৰে নতুন আইন বনায়, ৰাস্তা ঘাট উন্নয়ন কৰে, স্কুল আৰু হস্পিতাল উন্নত কৰে আৰু জনসাধাৰণৰ সমস্যাৰ সমাধানৰ চেষ্টা কৰে। এইদৰেই ভোটৰ পিছত এখন চৰকাৰ গঠন হয় আৰু ৰাজ্য চলায়। এতিয়া কথা হ'ল যে আমি এইবাৰ যাক ভোট দিলোঁ, অৰ্থাৎ এতিয়া আমি ভোট দি কাক নিৰ্বাচিত কৰিলোঁ? এজন MLA ক নিৰ্বাচিত কৰিলোঁ। কিন্তু প্ৰশ্ন হ'ল যে বহু মানুহে MLA আৰু MP একে বুলি ভাবে, কিন্তু আচলতে দুয়োৰে কাম বেলেগ। আমি আজিৰ ভিডিঅ'ত ইয়াৰ বিষয়ে জানিম যে এজন MLA আৰু MPৰ মাজত কি পাৰ্থক্য, তেওঁলোকৰ মাজত পাৰ্থক্য কি, আৰু MLA নে MP কোন বেছি পাৱাৰফুল। আৰু এইবোৰ জানিবৰ কাৰণে তোমালোকে ভিডিঅ'খনৰ লগতে থাকিবা। আৰু মনত কিবা প্ৰশ্ন থাকিলে বা এই বিষয়ে তোমালোকৰ মনত যিকোনো প্ৰশ্ন থাকিলে মোক কমেণ্ট কৰি জনাব পাৰা। বহু মানুহে MLA আৰু MP একে বুলি ভাবে, কিন্তু আচলতে দুয়োৰে কাম বেলেগ। কোনে ৰাজ্যৰ বাবে কাম কৰে, কোনে দেশৰ বাবে কাম কৰে আৰু কোন বেছি পাৱাৰফুল। আজি আমি এই সকলোবোৰ খুব সহজ ভাষাত বুজিবলৈ চেষ্টা কৰিম। প্ৰথমে জানো MLA মানে কি। MLAৰ ফুল ফৰ্ম হৈছে মেম্বাৰ অফ লেজিছলেটিভ এছেম্বলি। অসমীয়াত যাক আমি বিধায়ক বুলি কওঁ। এজন MLA ৰাজ্যৰ বাবে কাম কৰে। যেনে অসমত বিধানসভা আছে। অসমৰ প্ৰতিটো এলেকাৰ পৰা এজনকৈ MLA নিৰ্বাচিত হয়। অসমত মুঠ 126জন MLA আছে। আৰু তোমালোকে বিধানসভা ইলেকশ্যনত যাক ভোট দিয়ে সেইজনেই MLA হয়। এইবাৰো আমি কি কৰিছোঁ, বিধানসভা ইলেকশ্যনত আমি ভোট দি যিবিলাকক আমি জয়যুক্ত কৰিছোঁ সেইবিলাকে কি বুলি কোৱা হয়, এজন এজনকৈ MLA বোলা হয়। MLAৰ মূল কাম হৈছে নিজৰ এলেকাৰ সমস্যা বিধানসভাত তুলি ধৰা। যেনে আমালোকৰ ৰাস্তাৰ সমস্যা, পানীৰ সমস্যা, স্কুল, হস্পিতাল, ব্ৰিজ, ইলেক্ট্ৰিচিটি আদি। এতিয়া জানো MP মানে কি। MPৰ ফুল ফৰ্ম হৈছে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট। MP দেশৰ বাবে কাম কৰে। তেওঁলোক দিল্লীৰ পাৰ্লিয়ামেণ্টলৈ যায়। তেওঁলোকে জিতাৰ পিছত কি কৰে, দিল্লীৰ পাৰ্লিয়ামেণ্টলৈ যায়। MP দুই ধৰণৰ থাকে। এটা হৈছে লোকসভা MP আৰু এটা হৈছে ৰাজ্যসভা MP। আমি সাধাৰণ মানুহে যাক ভোট দি নিৰ্বাচন কৰোঁ, তেওঁলোক হৈছে কি লোকসভা MP। অসমৰ বিভিন্ন লোকসভা সমষ্টিৰ পৰা MP নিৰ্বাচিত হয়। MPৰ মূল কাম হৈছে দেশৰ বাবে আইন বনোৱাত সহায় কৰা। এতিয়া আহক মূল পাৰ্থক্যটো জানো। MLA ৰাজ্যৰ বিষয় চায় আৰু MPয়ে কি কৰে, দেশৰ বিষয় চায়। MLA বিধানসভালৈ যায় আৰু MP পাৰ্লিয়ামেণ্টলৈ যায়। MLAৰ ইলেকশ্যন কোৱা হয় এছেম্বলি ইলেকশ্যন আৰু MPৰ ইলেকশ্যন কোৱা হয় লোকসভা ইলেকশ্যন। সহজ ভাষাত MLA হৈছে ষ্টেট লেভেল আৰু MP হৈছে নেশ্যনেল লেভেল। এতিয়া বহু মানুহৰ প্ৰশ্ন যে MLA নে MP কোন বেছি পাৱাৰফুল। আচলতে দুয়োৰে কাম বেলেগ। এজন MLA নিজৰ ৰাজ্যৰ বাবে ইম্পৰ্টেণ্ট আৰু এজন MP সমগ্ৰ দেশৰ বাবে ইম্পৰ্টেণ্ট। কিন্তু নেশ্যনেল লেভেলত MPৰ ক্ষমতা অলপ বেছি বুলি ধৰা হয়, কাৰণ
পাৰ্লিয়ামেণ্টত দেশৰ ডাঙৰ ডাঙৰ আইন বনোৱা হয়, কিন্তু নিজৰ এলেকাৰ ডেভেলপমেণ্টৰ বাবে MLA খুব ইম্পৰ্টেণ্ট। MLA আৰু MP দুয়োৰে চেলাৰী আৰু সুবিধা থাকে। তেওঁলোকে গভৰ্ণমেণ্ট চেলাৰী, ছিকিউৰিটি, ট্ৰাভেল ফেচিলিটি আদি পায়, কিন্তু চেলাৰী ৰাজ্য আৰু নিয়ম অনুসৰি বেলেগ হ'ব পাৰে। আশা কৰোঁ এতিয়া আপুনি MLA আৰু MPৰ পাৰ্থক্য সম্পূৰ্ণ বুজি পাইছে। আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' আৰু চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।